নমস্কাৰ ফ্ৰেণ্ডসকল জব প্লেটেষ্ট আপোনাৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনালোঁ তো ফ্ৰেণ্ডছসকল আছাম পুলিচলৈ আহিছে বহুতো এটা ভাল খবৰ হয় ফ্ৰেণ্ডছসকল চ' ভাল খবৰটো হৈছে মানে আপোনালোকৰ নিশ্চয় থামবেলখিনি দেখিবলৈ পাইছে এখন ন'টিছ আহিছে আৰু সেই ন'টিছটো বহুত ইম্পৰ্টেণ্ট চ' আমি ন'টিছটো আমি আপোনালোকক ডাউনলোড যদি আমি আপোনালোকক দেখুৱাই আছোঁ কি ন'টিছ আহিছে বাৰু চ' ইয়াত ক্লিক কৰিলোঁ ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখিনি ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্টৰ যিখিনি অফিচিয়েল ৱেবছাইট সেই অফিচিয়েল ৱেবছাইটখিনি খোল খালে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে চ' এখন ইম্পৰ্টেণ্ট ন'টিছ আহিছে আৰু সেই ন'টিচটো হৈছে ফ্ৰেণ্ডসকল চ' যিখিনি এ পি বৰ্ডাৰ এক্সাম আৰু যিখিনি ফাইনেল ৰিজাল্ট দিলে অৰ্থাৎ এক ছাৰ্ভিচমেন কেণ্ডিডেটৰ কাৰণে চ' সেইখিনি ন'টিচ আহিছোঁ ইয়াত আমি আপোনালোকক দেখুৱাই আছোঁ ছ' ডাউনলোড এগেইন চ' কি ন'টিছ আহিছে আমি আপোনালোকক দেখুৱাই আছোঁ চ' ইয়াত চাওক ফ্ৰেণ্ডসকল অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট ব'ৰ্ড ৰেহাবাৰী গুৱাহাটী ত' ফ্ৰেণ্ডছসকল ৰিফাৰেঞ্চ ন'টিছ দ ইছ্যু আপোনালোকৰ চৌব্বিছ এক দুহেজাৰ চৌবিছ ৰিডাই মানে যিখিনি আপোনালোকে ৰিটাৰ্ণিং ডিক্লেৰেশ্যন মানে ফাইনেল ৰিজাল্ট যিখিনি ডিক্লেৰেশ্যন হৈছে চ' সেইখিনি কেঞ্চেল উইথ দ্য ৰিক্ৰুটমেণ্ট অফ দ্য টু পোস্ট ইন ইন্সপেক্টর বি সিক্স জিরো পোস্ট অফ সাব ইন্সপেক্টর বি সেভেন পোস্ট অফ হেড কনিস্টেবল বি এন্ড টু হান্ড্রেড পোস্ট অফ কনিষ্টেবল বি আন্ডার পি আই এফ স্কিম অর্থাৎ এই যে পোস্ট মুি করা হয়েছিল সেইখিন মানে পিআইএফ স্কিমর আন্ডারত হয় ত' ফ্ৰেণ্ডসকলে আপোনালোকে নিশ্চয় বুজিব পাৰিছে মানে পি আই অৰ্থাৎ পুলিচ ইণ্ডিয়ান ফ'ৰ্চ ৰিক্ৰুটমেণ্টৰ এইখিনি অৰ্গেনাইজেশ্যনৰ আণ্ডাৰত হয় ত' ফ্ৰেণ্ডছসকলে সেইখিনি আমাৰ বৰ্ডাৰ পুলিচ অৰ্গেনাইজেশ্যনত আপোনালোকক লগাই দিয়া হ'ব বা তাত আপোনালোকৰ ডিউটি পৰিব চ' সেইখিনি হৈছে আপোনালোকৰ অ ইয়াত কি কৈছে চব ফ্ৰেণ্ডসকল অল চিলেক্টেড কেণ্ডিডেট হেয়াৰ ডি দেয়াৰ ডিক্লেৰেড ৰিপৰ্ট অৱ দ্য এডিত মানে আপোনালোকৰ ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ ব'ৰ্ড যিখিনি আপোনালোকৰ সীমান্তপুৰ গুৱাহাটী এজ পাৰ দলি চ' সেইখিনি ঠাইত আপোনালোকৰ যিসকলৰ ফাইনেল চিলেক্টেড চিলেক্ট লিষ্টৰ যিসকলৰ কেণ্ডিডেটৰ নাম আছে চ' তেওঁলোকে আপোনালোকে মানে এখন জইনিং কৰিব মানে এইটো হৈছে আপোনালোকৰ জইনিং লেটাৰ চ' আপোনালোকক এখন জইনিং লেটাৰ দিয়া হ'ব আৰু জইনিং ক'ত কৰিব আপোনালোকৰ সেইখিনিত মানে আপোনালোকৰ যিখিনি এডিট ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ বৰ্ডাৰ আছাম চামেন্তাপুৰ গুৱাহাটী এজ পাৰ দ্য ফলিং মানে আপোনালোকৰ সেই চামন্তাপুৰত আপোনালোকৰ জইনিং হ'ব আৰু জইনিং কোনসকলৰ কেতিয়া হ'ব চ' আপোনালোকে নিশ্চয় ইনস্পেক্টাৰ বি এণ্ড চাব ইনস্পেক্টৰ বি কেডিডেটৰ কাৰণে আপোনালোকৰ তিনি তাৰিখ সাত মাৰ্চ দুহেজাৰ চৌবিছত আপোনালোকৰ জইনিং হ'ব আৰু হেড কনষ্টেবল দুহেজাৰ মানে আপোনালোকৰ দুহেজাৰ চৌব্বিছৰ চাৰি মাৰ্চ অৰ্থাৎ জুলাইৰ আপোনালোকৰ চাৰি তাৰিখে আপোনালোকৰ জইনিং হ'ব আৰু কনিষ্টেবল বি পাঁচ তাৰিখ সাত মাৰ্চ দুহেজাৰ চৌবিছত আপোনালোকৰ জইনিং হ'ব আৰু জইনিং আপোনালোকৰ অতি সোনকালে হ'ব ইয়াত কৈছে পিছ হওক কেণ্ডিডেট মাষ্ট হেভ দ্য বিলিং নেচনেল মানে নেচনাৰী ডকুমেণ্ট এণ্ড দ্যন এণ্ড প্ৰুফ ইন দ্য অৰিজিনেল নেচনাৰী ভেৰিফিকেশ্যন এজনে আপোনালোকৰ যিখিনি অৰিজিনেল ডকুমেণ্ট আছে সেই অৰিজিনেল ডকুমেণ্ট অতি সোনকালে অৰ্থাৎ নেশ্যনেল মানে আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব ত' ফ্ৰেণ্ডসকল সেইখিনি এখন আপডেট আহিছে অসম পুলিচৰ ফালৰ পৰা চ' নিশ্চয় এ বি ইউ বি কেণ্ডিডেটৰ কাৰণেও আপোনালোকৰ এখন ভাল ফল আহিব বুলি এটা আশা আছে অৰ্থাৎ আগষ্ট মাহত ত' ফ্ৰেণ্ডসকল চিন্তা নকৰিব আৰু বহুতে ফ্ৰেণ্ডে মোক কমেণ্টত সুধি আছে যে গ্ৰেট ফ'ৰ অসম পুলিচৰ গ্ৰেট ফ'ৰৰ মানে কি হ'ব চ' অসম পুলিচৰ গ্ৰেট ফ'ৰৰ অনলি ভাইবাৰ টেষ্ট হ'ব আৰু এইটো আপোনালোকৰ ছেপ্তেম্বৰ মাহতে আপোনালোকৰ ভাইবাৰ টেষ্ট হ'ব বা অক্টোবৰ মাহতো মানে অক্টোবৰৰ লাষ্ট আপোনালোকৰ হেক হ'ব মানে ভাইবাৰটো চলি থাকিব ইতিমধ্যে আপোনালোকৰ ইণ্টাৰভিউটো চলি থাকিব তো ঠিক আছে ফ্ৰেণ্ড আজি ভিডিঅ' ইয়াৰ লাগিব যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব জয় অসম